হেল্ল' এভৰিৱান, আজি এটা কথা শ্বেয়াৰ কৰোঁ দেই। আপোনালোকে বাৰু ভেদাইলতাৰ পকৰি বনাই কেতিয়াবা খাইছেনে? মোৰ মানুহজনে একচুৱেলি জানে ভেদাইলতা একেবাৰে ভাল নাপায়। চ' তেওঁক মই এনেকৈ ভেদাইলতাৰ ইনষ্টেণ্ট পকৰি বনাই সন্ধিয়া চাহৰ লগত দিওঁ। তো যদি আপোনালোকে ভাল পায় তো আহকচোন চাওঁ কেনেকৈ মই বনালোঁ এই ৰেচিপিটো। এয়া মোৰ চটতে এনেকৈ গুজি থৈ দিছিলোঁ ভেদাইলতাৰ পাতবোৰ দেখিছেনে? কেইটামান কোমল পাত লৈ ল'লোঁ। ভেদাইলতাৰ গুণখিনিতো আপোনালোকে চবেই জানেই। আৰু এয়া লগতে আদাৰ পাত কেইটামানো লৈ ল'লোঁ। আদাৰ পাতৰ গোন্ধটো যে ইমান ভাল পাওঁ মই, তাতে ঘৰৰ আকৌ দেই। দেখিছে নহয় কিমান ধুনীয়া লাগে ফ্ৰেছ ঘৰৰ পাতবোৰ। এতিয়া মই গোটেইখিনি ভালকৈ ধুই পানীখিনি শুকোৱাৰ পিছত এয়া মিহি মিহি কাটি লৈছোঁ। কটা হোৱাত এয়া মই পিঁয়াজ স্লাইচকৈ কাটি তাতে দি দিছোঁ। এতিয়া পিঁয়াজ দিয়াৰ পিছত আপোনালোকৰ বেচন বা কৰ্ণফ্লাৱাৰ বা অকণ মছলা যি ভাল পায় মিহলি কৰি দিব। এয়া পানীৰে মই বহুত বেছি পনীয়া কৰা নাই, অকণমান ৰাফ কৰি থৈছোঁ। আৰু এয়া তেল গৰম হ'ব দিছোঁ আৰু তেলত দিলোৱে নহয়, মানে ৰখাৰখি নাই আৰু। এয়া তেলত ভজা হোৱাৰ পিছত চাওকচোন ইমান ধুনীয়া এটা গোন্ধ এটা ওলায় ন। তাতে সন্ধিয়া ঠাণ্ডাৰ দিনত ইয়াত চাহৰ লগৰ জুতিয়ে বেলেগ নহয়নে বাৰু। এয়া মই এখন টিশ্বুত উলিয়াই লৈছোঁ আৰু এনেকৈ প্লেটত ছাৰ্ভ কৰিছোঁ। কেনেকুৱা লাগিল জনাব দেই।